ৱেলকাম মাই চেনেল সৌৰভ জ্যোতি। আজি মই আহিছোঁ কোকৰাঝাৰ ৰাসমেলাত আৰু মই ইয়াত আহি বহুত ভাল লাগিছে। ইয়াত চাওক আপোনালোকে শ্ৰীকৃষ্ণৰ কেনেকৈ হেৰি কৰিছিল লীলা চববিলাক ইয়াতে প্ৰতিমা দেখুওৱা হৈছে। সকলো ৰাইজে আহিছে এতিয়া মেলাখন বহুত ধুনীয়া পৰিৱেশ। আহক আমি চাই লওঁ, আপোনালোকে আহক মোৰ জৰিয়তে চাওক। এইটোৱেই হ'ল আমাৰ কোকৰাঝাৰৰ ৰাস মন্দিৰ। ইমান ধুনীয়াকৈ লাইটিং দি সজাইছে, আপোনালোকে চাই বহুত ভাল পাব। আহক আপোনালোকে চাওক, পূজা চাওক, আহক ইয়াত আহক, পূজা চাওক, মন্দিৰটো চাওক। চাওক ইমান ধুনীয়া ধুনীয়া হাঁহ আৰু মুৰ্গীৰ কেৰকেৰি খেল। আপোনালোকে 10-20 টকাত এটা মুৰ্গী, 10 টকাত এটা মুৰ্গী আপুনি আপোনালোকে খেলিব পাৰে। আহক কোকৰাঝাৰ ৰাসমেলা মাত্ৰ আৰু এদিনেই আছে, আহক খেলক। ইয়াত চাওক থাণ্ডাৰবাৰ্ড 350X মাত্ৰ 100 টকা আজি জিকক, মাত্ৰ 100 টকা জিকক থাণ্ডাৰবাৰ্ড 350X।